ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা, প্ৰত্যেকজন ব্যক্তিৰ একাউণ্টত পোনপটীয়াকৈ সোমাব ধন। অতি শীঘ্ৰেই সকলো ব্যক্তিৰ একাউণ্টলৈ সোমাব ধন। কেনেকৈ পাব আৰু কোনসকল ব্যক্তিয়ে পাব এই ধন, সবিশেষ জনাম আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব আৰু ভিডিঅ'টো এটা শ্বেয়াৰ কৰি বেলেগক জনাই দিব। ৰাজ্যবাহীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুটা বৃহৎ ঘোষণা, শীঘ্ৰেই মহিলা আৰু নিবনুৱাৰ একাউণ্টত সোমাব চৰকাৰী ধন। মহিলাক 10,000 আৰু নিবনুৱাক 2,00,000 টকাকৈ দিব হিমন্ত চৰকাৰে। শীঘ্ৰেই মহিলা আৰু নিবনুৱা যুৱক যুৱতীৰ একাউণ্টত সোমাব ধন। নিবনুৱা যুৱক যুৱতীক 2,00,000 টকাকৈ দিব হিমন্ত চৰকাৰে। আত্মনিৰ্ভৰশীল হ'বলৈ 2,00,000 যুৱক যুৱতীক 2,00,000 টকাকৈ দিব হিমন্ত চৰকাৰে। লাখ লাখ মহিলাৰ একাউণ্টলৈও চৰকাৰে পঠাব ধন। আত্মসহায়ক গোটৰ মহিলাক চৰকাৰে দিব 10,000 টকা। ক্ষুদ্ৰ ব্যৱসায় কৰিবলৈ এই ধন দিব হিমন্ত চৰকাৰে। প্ৰথমতে মহিলাৰ একাউণ্টত সোমাব 1,000 টকাকৈ। ৰাজ্যবাহীলৈ এই বৃহৎ দুটা ঘোষণাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পদপথৰ দোকানীসকলৰ বাবে ভাল খবৰ, 10,000 টকালৈ ছিকিউৰিটি ফ্ৰী লোনৰ ব্যৱস্থা কেন্দ্ৰৰ PM ষ্টেট বেণ্ডৰ আত্মনিৰ্ভৰ আঁচনি মুকলি কৰিছে চৰকাৰে, যাৰ দ্বাৰা 50,00,000 পদপথৰ দোকানী লাভান্বিত হ'ব বুলি কয়। ডিজিটেল লেনদেন কৰিলেও পাব 1,200 পৰ্যন্ত কেশবেক। নিয়মীয়াকৈ ঋণ পৰিশোধ কৰিলে পাব 7% ৰেহাই। সময়মতে ঋণ পৰিশোধ কৰাসকলে পিছৰ বাৰ পাব অধিক লোন। অধিক জানিবলৈ অফিচিয়েলি ৱেবছাইটত ভিজিট কৰক। ৱেবছাইটটো চাবলৈ পাইছে।